হয় আমি আপোনালোক মা কামাখ্যা দেৱালৰ পৰা নৱৰাত্ৰিৰ অষ্টমটো দিনৰ কিছু দৃশ্য দেখুৱাইছো আৰু যেতিয়া ভক্তৰে অজস্ৰ ভক্ত সাধু হৈনাকি বাবাৰে মা কামাখ্যা দেৱালৈ ইতিমধ্যে ফৰি গৈছে আমি ভিডিঅ' জানালিছো সম্পূৰ্ণ দৃশ্য দেখাবলৈ অনুৰোধ জনাম কেনে ধৰণে মা কামাখ্যা দেৱালত এক উখল মাখলৰ পৰিৱেশৰ সৃষ্টি হৈছে সকলো লোকে নিজৰ ভক্তি আৰাধনাত ব্ৰতী হবলৈ মা কামাখ্যা দেৱালত আহি উপস্থিত হৈছে আৰু ইতিমধ্যে মা কামাখ্যা দেৱালৰ যি মেইন আসন আমি সেই দৃশ্য ভিজুৱেলৰ জৰিয়তে সেই দৃশ্য ইতিমধ্যে আপোনালোকক দেখুৱাম মা কামাখ্যা দেৱালৰ মেইন আসন যি ইতিমধ্যে মন্দিৰৰ সমূহ কমিটিয়ে লগ লাগি সেই আসন মন্দিৰৰ চৌপাশে ইতিমধ্যে ঘূৰাবলৈ আৰম্ভ কৰিছে আৰু মা কামাখ্যা দেৱালৰ পৰা আমি সেই পোনপটীয়াভাৱে নিউজ 18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক এই দৃশ্য দেখুৱাইছো যে আজি যিহেতু নৱৰাত্ৰিৰ অষ্টম আৰু নৱমটো দিন কাৰণ এইবাৰ তিথি দুটা তিথি একেদিনাই পৰিছে বুলি ইতিমধ্যে পঞ্জিকাত উল্লেখ আছে আৰু নৱৰাত্ৰিৰ নৱম দিনটো দেৱী মাক সিদ্ধিদাত্ৰী ৰূপে পূজা কৰা হয় বিশ্বাস অনুসৰি মা সিদ্ধিদাত্ৰীক পূজা কৰিলে ভক্তৰ সকলো কাম সম্পন্ন হয় মা সিদ্ধিদাত্ৰীৰ কৃপাত ভগৱান শিৱৰ আধা দেহ দেৱীৰ আছিল ইয়াৰ বাবে তেওঁক অৰ্ধ নাৰীশ্বৰ বুলিও কোৱা হয় আৰু আজি দেৱীক অৰ্ধ নাৰীশ্বৰ মহাদেৱ আৰু পাৰ্বতীৰ যি এক বিবাহ সম্পন্ন হৈছিল সেই হেতুকে দেৱীক যি মহাদেৱৰ সঙত যি দেৱীক ঘূৰাই ফুৰা হৈছিল আৰু সেই হেতুকে দেৱীক অৰ্ধ নাৰীশ্বৰ বুলিও আজিৰ দিনটো জনা যায় যিদৰে ভগৱান শিৱই দেৱীৰ সিদ্ধিদাত্ৰী তপস্যা কৰি আত্মা সিদ্ধি প্ৰাপ্ত কৰিছিল ঠিক তেনেদৰে দেৱীৰ বিধি বিধানেৰে উপাসনা আৰু মন্ত্ৰ জপ কৰি অষ্ট সিদ্ধি আৰু জ্ঞান প্ৰাপ্ত কৰিব পাৰি বুলি ইতিমধ্যে উল্লেখিত আছে দেৱী সিদ্ধিদাত্ৰীক উপাসনা কৰিবলৈ গা ধুই উঠি পৰিষ্কাৰ কাপোৰ পিন্ধি দেৱীৰ উপাসনাৰ স্থান প্ৰস্তুত কৰিব লাগে আৰু আমি পোনপটীয়াভাৱে নিউজ 18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক সেই দৃশ্য দেখুৱাইছো যে এক লোকে লোকাৰণ্য হৈ পৰিছে ইতিমধ্যে বাহিৰৰ অকল অসম বুলি নহয় দেশ বিদেশৰ বিভিন্ন ধৰণৰ ভক্তগণ ৰাইজ আহি ইয়াত উপস্থিত হৈছে মা কামাখ্যা দেৱালত অসম বুলি নহয় ভাৰত বুলি নহয় সম্পূৰ্ণ বিশ্বৰ পৰা লোকে লোকাৰণ্য হৈ পৰিছে আহি মা কামাখ্যা ধামত আমি সেই দৃশ্য দেখুৱাইছো বিভিন্ন ধৰণৰ কিন্নৰ আৰু কিন্নৰসকল তথা ভক্তগণ ৰাইজ সকলো আহি ইতিমধ্যে উপস্থিত হৈছে আমি কিছু কিন্ন আমাৰ লগত আছে আমি তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম নৱৰাত্ৰি যিহেতু আজি অষ্টমটো দিন মা কামাখ্যা মন্দিৰত আপোনালোকে মানে আহি কেনেকুৱা লাগিছে নমস্কাৰ মই গুৱাহাটী আসামৰ পৰা কৈছোঁ মোৰ নাম তামান্না মই ভূতনাথত থাকোঁ ইয়াতে আহি ক'লে খুব ভাল লাগিছে মাৰ ওচৰত আহি ক'লে দৰ্শন কৰি ক'লে খুব ভাল লাগিছে মই এটাই বিচাৰোঁ যে চবেই ভালেই থাকক খুব শান্তিত থাকোঁ মোৰ পৰা চবেই ভাল হয় আমাৰ ফালৰ পৰা আপোনালোকে বহুত বহুত শুভেচ্ছা থাকিলে মই ভিডিঅ' জনাইছো পুনৰবাৰ সেই দৃশ্য দেখাবলৈ অনুৰোধ জনাম যে অকল অসম বুলি নহয় গোটেই ভাৰত বুলি নহয় আমাৰ লগত আচলতে কণ শিশু আছে আমি তেওঁলোকৰ পৰা জানিবলৈ ক'ৰ পৰা আহিছে তোমালোকে মই কামাখ্যা মন্দিৰ কামাখ্যাৰ কি নাম নমস্কাৰ মোৰ নাম শ্ৰী হৰ্ষিতা নাথ এটা আজি আহিছা নে আগে পিছু আহিছা আহিছো আগে পিছু আহিছা তোমাৰ কি নাম ভালিনা বেজবৰুৱা ইয়াৰে হয়নে ভাল লাগিছে মাৰ ওচৰত কি প্ৰাৰ্থনা কৰিলা আচলতে কণ কণ শিশুসকলে ইতিমধ্যে আহি মা কামাখ্যা ধামত উপস্থিত হৈছে আৰু তেওঁলোকেও ইতিমধ্যে প্ৰাৰ্থনা কৰা বুলি আমাক ব্যক্ত কৰিছে যে সকলোৰে ভাল হওক বুলি আমি ভিডিঅ' জাৰ্ণেলিষ্টক পুনৰ সমূহ দৃশ্য দেখাবলৈ অনুৰোধ জনাম আৰু কিছু লোকৰ সৈতে কিছু ভক্তবান ৰাইজৰ সৈতে কথা পাতিবলৈ যত্ন তাৰে আগতে আমি ভিডিঅ' জাৰ্ণেলিষ্টক দেখাবলৈ অনুৰোধ জনাম দেশ বিদেশৰ বিভিন্ন ধৰণৰ ভক্তগণ ৰাইজ আহি ইয়াত উপস্থিত হৈছে ফৰেন কাণ্ট্ৰিৰ পৰা বিভিন্ন ধৰণৰ ভক্তপ্ৰাণ ৰাইজ আহি ইয়াত উপস্থিত হৈছে আমি সেই সম্পূৰ্ণ দৃশ্য আপোনালোকক দেখাবলৈ অনুৰোধ জনাম ভিডিঅ' জাৰ্ণেলিষ্ট আৰু যিহেতু আজি সিদ্ধিদাত্ৰীৰ পূজা বুলি কয় আমি কিছু ভক্তগণ ৰাইজৰ সৈতে ইতিমধ্যে কথা পাতিবলৈ যত্ন কৰোঁ বাইদেউ ক'ৰ পৰা আহিছে আমি ইয়াৰে মালিগাঁৱৰ পৰা আহিছোঁ কেনেকুৱা লাগিছে মা কামাখ্যা মন্দিৰ ভালে লাগিছে মাৰ ওচৰত কি প্ৰাৰ্থনা কৰিলে এই ঘৰখন ভালৰ কাৰণে চবৰ ভালৰ কাৰণে বছৰটো কুশলে যাক এই সমাজখন তেওঁলোকে এনেদৰে জনাইছে যে সকলোৰে ভাল হওক বুলি পৃথিৱীখনৰ মংগল হওক বুলি তেওঁলোকে প্ৰাৰ্থনা কৰিছে আৰু এনেদৰে নিউজ 18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক মা কামাখ্যা ধামৰ পৰা আজি অষ্টমীৰ দিনটোত এক দৃশ্য